আজি বাংলাদেশৰ চলি থকা ঘটনাই মোক বাৰে বাৰে মনত পেলাইছে যে অসমৰ বাৰখন জিলাত আমি ইতিমধ্যে সংখ্যালঘু হৈ পৰিছোঁ কেইদিনমান আগতে ঝাৰখণ্ডৰ পাকুৰগোলা এখন জিলালৈ মই গৈছিলোঁ বংগৰ মুৰ্ছিদাবাদ জিলাৰ লগত সি সংলগ্ন মুৰ্শিদাদ মুৰ্ছিদাবাদ জিলাখন সত্তৰ শতাংশ লোক এটা বিশেষ সম্প্ৰদায় পাকুৰ জিলাৰ তাৰগৰ গোপীনাথ নগৰৰ লোকসকল ভয়ত্ব হৈ বিশেষ এটা ঘটনাৰ পৰিপ্ৰেক্ষিতত পাকুৰ জিলা সদৰত উপস্থিত হৈ আছে মই সুধিছিলোঁ আপোনালোকে ঘূৰি নাযায় নেকি তেওঁলোকে মোক এটাই কথা কৈছিল হিন্দু হৈ থাকোঁ যদি ঘূৰি যোৱাৰ উপায় নাই সহনশীলতা আমাক লাগিব আজিয়ে মই বিশ্বাস কৰোঁ যে আমাৰ ৰাজ্যখনতো লাহে লাহে হিন্দু সমাজ সংখ্যালঘু হোৱাৰ ফালে আগবাঢ়িছে সংখ্যাৰ যুঁজ আমি কৰিব নোৱাৰোঁ গুণগত যুঁজত আমি আগত থাকিম কিন্তু সংখ্যাৰ যুঁজ কৰাৰ আমাৰ শক্তিও নাই আৰু তেনে অবৈজ্ঞানিক যুঁজ আমি কৰিবও নোখোজো কিন্তু সংখ্যালঘু হোৱা মানেই আমি কি আমাৰ ধৰ্মৰ পবিত্ৰতাক পবিত্ৰ পবিত্ৰতাকো আমি কি এৰিব লাগিব নেকি বাংলাদেশৰ ঘটনাই মনটোক ব্যথিত কৰি ৰাখিছে তথাপিতো আশা কৰিম প্ৰতিটো কথাই যাতে মিছা হয় প্ৰতিটো কথাই যাতে অসত্য হয় বাংলাদেশত শান্তি অহাৰ পিছত আমি সকলোৱে যাতে শুনো যে এই গোটেই ছ'চিয়েল মিডিয়াৰ ভিডিঅ'বিলাক ভুল আছিল এনেকুৱা কিন্তু এনেকুৱা কিন্তু কোনো অপৰাধ সংঘটিতই হোৱা নাছিল সঁচাকৈয়ে মনটোত এক অদ্ভুত আনন্দ লাভ কৰি আৰু যদি আমি তেনেদৰে নুশুনো বাংলাদেশৰ হিন্দু সমাজৰ লগতে অসম পশ্চিমবংগ আৰু ঝাৰখণ্ডৰ দৰে ৰাজ্যসমূহৰ হিন্দু সমাজেও অনাগত ভৱিষ্যতক লৈ সদায় উদ্বিগ্ন হৈ থাকিব আৰু দহটা বছৰ আৰু পোন্ধৰটা বছৰ তথাপিতো আশা কৰিম আজি আমি কৰি থকা কামবিলাকে ক'ৰবাত যেন আমাক পোহৰ দেখুৱায় ক'ৰবাত নহয় ক'ৰবাত আমি যেন যি সত্য সত্য বুলি আমি জানো কিন্তু কেইটামান দিন যেন আমি তাকো পিছুৱাই ৰাখিব পাৰোঁ আপোনালোকেও বাংলাদেশত নিৰ্যাতিতসকল যিয়েই ধৰ্ম নহওক কিয় নিৰ্যাতিতসকলৰ বাবে আজি প্ৰাৰ্থনা কৰিব সীমা আমি সুৰক্ষিত ৰাখিম সীমাৰ ভিতৰলৈ আমি কাকোৱেই আহিব নিদিওঁ কাৰণ সি মোৰ সাংবিধানিক দায়িত্ব সি ভাৰত চৰকাৰৰ সাংবিধানিক দায়িত্ব সেই দায়িত্ব আমি পালন কৰিম